গণ্ডগোল 46,000 চলিছে, গাড়ী একদম গুলি হৈ আছে চলাবলৈ, বেলেগ মজা আছে। বলক এইখিনিতে ৰখাই পেলাই গাড়ীখনৰ বিষয়ে দেখাওঁ, সেইটোতো আপোনালোকে চাই থাকিব শেষলৈকে। তো টাটা টিয়াগো হয় 2019 চনৰ বুলিয়ে ক'ব পাৰি, পূৰা ফ্ৰেছ হৈ আছে গাড়ীখন। মই এতিয়া দেখুৱাম আপোনাক অলপ, ভিডিঅ'টো চাই থাকিব শেষলৈকে। তো গাড়ী অলৰেডি ষ্টাৰ্টতে আছে, আৰু এইফালে এ চি অন হৈ আছে, এচিটো পূৰা মজা হৈ আছে, পূৰা মজা হৈ আছে এচি। খালি মোৰ চেহেৰাটোহে বেয়া হৈ আছে, গৰমত অলপ গাড়ীখন মুচিলোঁ মেলিলোঁ ন, পূৰা ঘাঁহি মেলি দেখিছোঁ অৱস্থাই নাই। তো এতিয়া গাড়ীখন বাহিৰফালে দেখুৱাওঁ, চাই থাকিব আপোনালোকে ভিডিঅ'টো। গণ্ডগোল, গাড়ীখন অলৰেডি ষ্টাৰ্টতে আছে। মই প্ৰথমতে আপোনালোকক ইঞ্জিনটো দেখুৱাম, ইঞ্জিনটো চাই থাকক আপোনালোকে। গাড়ী অলৰেডি ষ্টাৰ্টতে আছে, ইঞ্জিন দেখিছে নাই, ইঞ্জিনৰ চাউণ্ড পূৰা স্মুথ হৈ আছে। এইফালে এফ্ৰন পূৰা চিল হৈ আছে, তাৰপিছত এইফালে বনেট চিল আপোনালোকৰ পূৰা চিল হৈ আছে। ইঞ্জিনটো মই আপোনালোকক দেখুৱালোঁ, গাড়ী ষ্টাৰ্টতে আছে। তো এতিয়া গাড়ীখনৰ বাহিৰ চাইডটো গোটেইটো দেখুৱাম, বলক বেক চাইডৰ পৰা ষ্টাৰ্ট কৰোঁ, ভিডিঅ'টো চাই থাকিব। প্ৰথমতে ক'বলৈ বিচাৰিছোঁ বন্ধুসকল, গাড়ীখন হৈ গ'লগৈ টাটা টিয়াগো XE মডেলটো হয়, আৰু 2018 চনৰ অক্টোবৰ মাহৰ হয়, মানে 2018 চনৰ লাষ্টৰ হয়, আৰু শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ AS04V3137, শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয়। আৰু গাড়ীখন প্ৰথমতে মই গোটেই বাহিৰ চাইডটো আপোনালোকক দেখুৱাই লওঁ, চাই লওক। তাৰপাছত টায়াৰ চাওক, টায়াৰ কণ্ডিশ্যন দেখিছে নাই, টায়াৰ পূৰা অ'কে আছে। তো এই চাইডৰ পৰা এনেকুৱা হৈ আছে লুকচটো, আৰু এইফালে আগৰ টায়াৰটো চাওক, টায়াৰ অলমষ্ট গোটেইকেইটা ঠিকে আছে। তো গাড়ীখনো আৰু পূৰা লুকচতে আছে, দেখাত ধুনীয়া হৈ আছে গাড়ীখন, হোৱাইট কালাৰ। আৰু ইঞ্জিনটোতো মই আপোনালোকক দেখুৱালোৱে, ফ্ৰণ্টৰ পৰা লুকচটো এনেকুৱা হৈ আছে, আৰু এই চাইডৰ পৰা এইটো আগৰ এইটো টায়াৰটো চাওক, টায়াৰ চাৰিটা ঠিকে আছে। আৰু এইটো এইটো বেকৰ টায়াৰটো, এইটো চাওক, চাৰিটা টায়াৰ পূৰা 70-80% আছে। তো গাড়ীখন এইটো বাহিৰ চাইডটো মই দেখুৱালোঁ, এতিয়া মই ভিতৰটো আপোনালোকক দেখুৱাম, চাই থাকক ভিতৰটো চাওক কিমান ধুনীয়া হৈ আছে, ওপৰ চুপৰ চাওক কিমান ধুনীয়া হৈ আছে বন্ধুসকল, ভিতৰটো ধুনীয়া হৈ আছে। এইফালে মেট লাগি আছে, এইফালে দামী চিট কভাৰ লাগি আছে, এই চাইডটো চাওক কিমান ধুনীয়া হৈ আছে। কিলোমিটাৰটো মই আপোনালোকক দেখুৱালোঁ কিমান চলিছে, 46,000 চলিছে। এইফালে চব ফুটিং লাগিয়ে আছে, তো ওপৰটো কিমান ধুনীয়া হৈ চলিছে, এইফালে ডেছবোৰ্ড চব কিমান ধুনীয়া আছে। খালি মিউজিক ছিষ্টেমটো লগাব লাগিব, গাড়ীখনৰ পাৱাৰ ষ্টেৰিং আছে আৰু এ চি আছে, খালি পাৱাৰ উইণ্ড' নাইকিয়া বন্ধুসকল, পাৱাৰ উইণ্ড' নাইকিয়া, বাকী চব ছেম হয়, খালি পাৱাৰ উইণ্ড' নাইকিয়া। আৰু এইখন এইখনৰ প্ৰাইচটো হ'ব আপোনালোকৰ 235,000 টকা হ'ব, ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ চব কৰি দিয়া হ'ব, ইঞ্চুৰেঞ্চ পলিউশ্যন আৰু ট্ৰান্সফাৰ চব কৰি দিয়া হ'ব, 235,000 টকা, 2019 চনৰ টিয়াগো, খালি অকল পাৱাৰ উইণ্ড' নাই, বাকী পাৱাৰ ষ্টেৰিং আছে, মিউজিক ছিষ্টেম লগাব লাগিব, এ চি আছে, বাকী গাড়ীখন চাওক কিমান ধুনীয়া লুকচত হৈ আছে, পূৰা লুকচত আছে। যদি কোনোবাই লয় সোনকালে যোগাযোগ কৰিব, টাটা টিয়াগো 2019 চনৰ, মাত্ৰ 235,000 টকাত উইথ ট্ৰান্সফাৰ কৰি দিয়া হ'ব। তো এইফালৰ পৰা মই এবাৰ ভিতৰটো দেখুৱাই দিছোঁ আপোনালোকক চাওক, এইবিলাক চব চিল আছে, দেখিছে নাই, দৰ্জা চৰ্জা পূৰা চিল হৈ আছে, এইবিলাক পূৰা চিল, এইবিলাক খোলাই নাই আজিলৈকে, মানে পূৰা চিল হৈ আছে। তো এইটো চাই লওক আৰু, এইফালৰ পৰা এবাৰ দেখুৱাই দিওঁ, এইবিলাক দৰ্জা পূৰা চিল হৈ আছে চব। যদি কোনোবাই লয় বন্ধুসকল সোনকালে যোগাযোগ কৰিব, তো এইফালৰ পৰা এবাৰ দেখুৱাই দিওঁ মই খুলি পেলাই, তাৰপিছত লাষ্টত ডিগিটো খুলি পেলাই দেখুৱাম, চাই থাকিব এইটো চাওক, যদি কোনোবাই লৈ সোনকালে যোগাযোগ কৰিব বন্ধুসকল। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই।